নিজৰ সন্তানক স্বাস্থ্য সেৱা মানৱ সেৱা কৰিবলৈ আৰু প্ৰেৰণা দিব। আপোনালোকৰ লগত আমিও আছো, মমী তাৰ দৰে যাতে প্ৰত্যেকজন স্বাস্থ্য সেৱা সুন্দৰ প্ৰত্যেকজন ব্যক্তিয়ে উচিত ন্যায় পায়। যেতিয়ালৈকে ভাৰত মাতৃপ্ৰধান দেশ বুলি কয়, সেই মাতৃ যদি এই অৱস্থা হয়, মই জি এম চি এইচ নাৰ্ছিং কমিউনিটিৰ হৈ ভাৰতবৰ্ষক সুধিব বিচাৰিছোঁ, আমি কিয় মাতৃ পূজা কৰোঁ? আমি কিয় কন্যা সন্তান জন্ম দিওঁ যদি জননী পাৰে পাৰে বৈশাচিকতাৰ কৰাল বান্ধে? ভোটৰ কাৰণে ভোট দি দি আমি নাগৰিকত্ব লাভ কৰিছোঁ নহয় জানো? নাগৰিক হোৱাৰ অৰ্থই বাকী কোন পিতৃ মাতৃয়ে নিশা দৌৰি দৌৰি নিজৰ সন্তানক স্বাস্থ্য সেৱা মানৱ সেৱা কৰিবলৈ আৰু প্ৰেৰণা দিব। আপোনালোক আগবাঢ়ক, আপোনালোকৰ লগত আমিও আছো, মমী তাৰ দৰে যাতে প্ৰত্যেকজন স্বাস্থ্য সেৱা সুন্দৰ প্ৰত্যেকজন ব্যক্তিয়ে উচিত ন্যায় পায়। যেতিয়ালৈকে ভাৰতৰ সমাজপ্ৰধান দেশ বুলি কয়, সেই মাতৃ যদি এই অৱস্থা হয়, মই জি এম চি এইচ নাৰ্ছিং কমিউনিটিৰ হৈ ভাৰতবৰ্ষক সুধিব বিচাৰিছোঁ, আমি কিয় মাতৃ পূজা কৰোঁ? আমি কিয় কন্যা সন্তান জন্ম দিওঁ যদি জননী পাৰে পাৰে বৈশাচিকতাৰ কৰাল বান্ধে? ভোটৰ কাৰণে ভোট দি দি আমি নাগৰিকত্ব লাভ কৰিছোঁ নহয় জানো? নাগৰিক হোৱাৰ অৰ্থই বাকী কোন পিতৃ মাতৃয়ে নিশা দৌৰি দৌৰি নিজৰ সন্তানক স্বাস্থ্য সেৱা মানৱ সেৱা কৰিবলৈ আৰু প্ৰেৰণা দিব। আপোনালোক আগবাঢ়ক, আপোনালোকৰ লগত আমিও আছো, মমী তাৰ দৰে যাতে প্ৰত্যেকজন স্বাস্থ্য সেৱা সুন্দৰ প্ৰত্যেকজন ব্যক্তিয়ে উচিত ন্যায় পায়। যেতিয়ালৈকে ভাৰতৰ সমাজপ্ৰধান দেশ বুলি কয়, সেই